ঘাতকৰ নৃশংসতাৰ বলি হল জাহাঙ্গীৰ হুছেইন। কিন্তু কত হেৰাল সুনীল গগৈ? এক জুনৰ নিশা 8:30 বজাত আধা খোৱাকৈ ভাতৰ পাতৰ পৰা উঠি মাছলৈ যোৱা সুনীল গগৈ নিখোজ হোৱাৰ আঁৰত কি? সুনীল গগৈ নিখোজ হোৱাৰ বিপৰীতে জাহাঙ্গীৰৰ মৃতদেহৰ কাষত কেনেকৈ উদ্ধাৰ হল মাছলৈ আহোঁতে সুনীলে পিন্ধি অহা টি শ্বাৰ্ট, টৰ্চ, লাঠি আৰু চেণ্ডেল? ঘটনাৰ দিনাই টি শ্বাৰ্ট খুলুকাই লৈ সুনীলক হত্যা কৰাৰ থিয়ৰী নস্যাত কৰিছিল News18 অসম নৰ্থ ইষ্টে। মৃতদেহৰ পৰিচয় উদ্ধাৰ কৰিব নোৱাৰাকৈ মুণ্ডহীন শৰীৰ ছিন্ন ভিন্ন কৰি জুইত জাপি দিয়া ঘটনাটো ৰহস্য থকাৰ কথা উল্লেখ কৰিছিল News18 অসম নৰ্থ ইষ্টে। অভিযন্তা জয়ন্ত গোস্বামীক ধৰাই দিয়াৰ বাবে সতীৰ্থ ঠিকাদাৰৰ নৃশংসতাৰ বলি হোৱা সম্ভাৱনাও তেতিয়াই নাকচ কৰিছিলোঁ আমি। বিপৰীতে এতিয়ালৈ আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই 29 মে'ৰ পৰা নিখোজ হৈ থকা জাহাঙ্গীৰে 30 মে'ৰ পুৱা 11 বজাত আধাৰ আৰু পেন কাৰ্ড বিচাৰি ভায়েক জাহিদুললৈ ফোন কৰাৰ কাৰণ। সেইদিনাই আবেলি 3 বজাত ধুবুৰীৰ গৌৰীপুৰত থকা পত্নীৰ পৰা ফটো আকাৰে আধাৰ আৰু পেন কাৰ্ড লোৱাৰ পাছতে জাহাঙ্গীৰৰ মোবাইল ফোন ছুইচ অফ হৈ যোৱাৰো কাৰণ বিচাৰি পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে। জাহাঙ্গীৰক হঠাৎ আধাৰ আৰু পেন কাৰ্ড কিয় লগা হৈছিল সেই প্ৰশ্নৰো উত্তৰ নাই আৰক্ষীৰ হাতত। 29 মে'ত নিৰুদ্দেশ হৈছিল জাহাঙ্গীৰ হুছেইন। বিপৰীতে জয়ন্ত গোস্বামীকান্তত জড়িত হৈ কেইবাদিনো গুৱাহাটীত থকাৰ পাছত 28 মে'ৰ পুৱা ঢকুৱাখনাৰ ঘৰ আহি পাইছিল সুনীল গগৈ। 29 মে'লৈকে সাপতীয়া চেতিয়া গাঁৱৰ ঘৰখনৰ এই আছুতীয়া কোঠাত থকা জাহাঙ্গীৰক গাড়ীৰে সুনীল গগৈ নমাই দিছিল জলজীৱন মিছনৰ কাম চলি থকা ছাইটত। তেনেস্থলত 31 মে'ৰ নিশা 8:30 বজাত সুনীল গগৈৰ ঘৰৰ কাষত কেনেকৈ ধৰা পৰিল জাহাঙ্গীৰৰ মোবাইল ফোনৰ উপস্থিতি? প্ৰশ্ন হয়, 31 মে'ৰ নিশাই হত্যা কৰি 1 জুনৰ নিশা ঘাতকে জ্বলাই দিছিল নেকি সুনীল গগৈৰ বাৰীত? লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘাতকৰ নৃশংসতাৰ বলি হল জাহাঙ্গীৰ হুছেইন। কিন্তু কত হেৰাল সুনীল গগৈ? 1 জুনৰ নিশা 8:30 বজাত আধা খোৱাকৈ ভাতৰ পাতৰ পৰা উঠি মাছলৈ যোৱা সুনীল গগৈ নিখোজ হোৱাৰ আঁৰত কি? সুনীল গগৈ নিখোজ হোৱাৰ বিপৰীতে জাহাঙ্গীৰৰ মৃতদেহৰ কাষত কেনেকৈ উদ্ধাৰ হল মাছলৈ আহোঁতে সুনীলে পিন্ধি অহা টি শ্বাৰ্ট, টৰ্চ, লাঠি আৰু চেণ্ডেল? ঘটনাৰ দিনাই টি শ্বাৰ্ট খুলুকাই লৈ সুনীলক হত্যা কৰাৰ থিয়ৰী নস্যাত কৰিছিল News18 অসম নৰ্থ ইষ্টে। মৃতদেহৰ পৰিচয় উদ্ধাৰ কৰিব নোৱাৰাকৈ মুণ্ডহীন শৰীৰ ছিন্ন ভিন্ন কৰি জুইত জাপি দিয়া ঘটনাটো ৰহস্য থকাৰ কথা উল্লেখ কৰিছিল News18 অসম নৰ্থ ইষ্টে। অভিযন্তা জয়ন্ত গোস্বামীক ধৰাই দিয়াৰ বাবে সতীৰ্থ ঠিকাদাৰৰ নৃশংসতাৰ বলি হোৱা সম্ভাৱনাও তেতিয়াই নাকচ কৰিছিলোঁ আমি। বিপৰীতে এতিয়ালৈ আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই 29 মে'ৰ পৰা নিখোজ হৈ থকা জাহাঙ্গীৰে 30 মে'ৰ পুৱা 11 বজাত আধাৰ আৰু পেন কাৰ্ড বিচাৰি ভায়েক জাহিদুললৈ ফোন কৰাৰ কাৰণ। সেইদিনাই আবেলি 3 বজাত ধুবুৰীৰ গৌৰীপুৰত থকা পত্নীৰ পৰা ফটো আকাৰে আধাৰ আৰু পেন কাৰ্ড লোৱাৰ পাছতে জাহাঙ্গীৰৰ মোবাইল ফোন ছুইচ অফ হৈ যোৱাৰো কাৰণ বিচাৰি পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে। জাহাঙ্গীৰক হঠাৎ আধাৰ আৰু পেন কাৰ্ড কিয় লগা হৈছিল সেই প্ৰশ্নৰো উত্তৰ নাই আৰক্ষীৰ হাতত। 29 মে'ত নিৰুদ্দেশ হৈছিল জাহাঙ্গীৰ হুছেইন। বিপৰীতে জয়ন্ত গোস্বামীকান্তত জড়িত হৈ কেইবাদিনো গুৱাহাটীত থকাৰ পাছত 28 মে'ৰ পুৱা ঢকুৱাখনাৰ ঘৰ আহি পাইছিল সুনীল গগৈ। 29 মে'লৈকে সাপতীয়া চেতিয়া গাঁৱৰ ঘৰখনৰ এই আছুতীয়া কোঠাত থকা জাহাঙ্গীৰক গাড়ীৰে সুনীল গগৈ নমাই দিছিল জলজীৱন মিছনৰ কাম চলি থকা ছাইটত। তেনেস্থলত 31 মে'ৰ নিশা 8:30 বজাত সুনীল গগৈৰ ঘৰৰ কাষত কেনেকৈ ধৰা পৰিল জাহাঙ্গীৰৰ মোবাইল ফোনৰ উপস্থিতি? প্ৰশ্ন হয়, 31 মে'ৰ নিশাই হত্যা কৰি 1 জুনৰ নিশা ঘাতকে জ্বলাই দিছিল নেকি সুনীল গগৈৰ বাৰীত? লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।